careful with your pretty eyes and run with me, you're done. Cause you and I are a secret. Feel my drift against your skin, cause honestly, let's hold our breath, this is so real. Just you and me with the skate girl tonight, with your pretty eyes and run with me, you're done. Cause you and I are a secret. Feel my drift against your skin, cause honestly, let's hold our breath, this is so real. Just you and me with the skate girl tonight, with your pretty eyes and run with me, you're done. Cause you and I are a secret. Feel my drift against your skin, cause honestly, let's hold our breath, this is so real. Just you and me with the skate girl tonight, with your pretty eyes and run with me, you're done. Cause you and I are a secret. Feel my drift against your skin, cause honestly, let's hold our breath, this is so real. Just you and me with the skate girl tonight, with your pretty eyes and run with me, you're done. Cause you and I are a secret. Feel my drift against your skin, cause honestly, let's hold our breath, this is
এতিয়া মাহঁতৰ ঘৰৰ কাৰী হয় নতুনে নতুনে আনিছে আমাৰ ঘৰলৈ মই আদৰিছোঁ আৰু সেয়া মা হয় আৰু এয়া মই আদৰিছোঁ দেখিছে মোৰ গা বেয়া খবৰ ল'বলৈ আহিছে মা বাবা বৌ আৰু বৌ মাক আৰু আমাৰ টিকলিজনী আহিছে এয়া মোৰ মানুহজনে গাড়ীখনত গামোচা পিন্ধাবলৈ গৈছে দেখিছে আপোনালোকে আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব এয়া মাহঁতক খাবলৈ দিছোঁ এয়া আমাৰ টিকলিজনী মোৰ বিচনাত বহি পেলাই ধুনীয়াকৈ খাই আছে আৰু এয়া আমাৰ বৌ এয়া খাবলৈ দিছোঁ বৌয়ে পকাতে খাইছে ডাইনিঙত খাব দিলোঁ তাই ডাইনিঙত নাখায় সেইকাৰণে মোৰ ৰুমতে বহি পেলাই খাই আছে আৰু এয়া বাবা খাই আছে আৰু সেয়া এয়া মায়ে খাই আছে এইফালে এয়া মায়ে খাই আছে মাহুমে চাই আছে মায়ে মানে নাখায় খাই বৈ আমাৰ চিলচিলা বা চাহ খাই আছে আৰু এই তেনেকেই আৰু সেয়া খাই আছে আপোনালোকে ভিডিঅ'টো চাই চাওক তেতিয়াহ'লে তাৰপাছতে এয়া বৌ মাক শুই আছে আৰু এয়া আমাৰ মা আৰু বৌ আৰু চিলচিলা বা এয়া মায়ে বনাই আছে বৌয়ো সেয়া চাহ বনাইছে চাহ দিবলৈ দিছে বৌয়ে আৰু এয়া মায়ে মাছ ভাজি আছে এয়া বৌয়ে পূৰা বৌয়ে কালি আমাৰ ঘৰত আহি বহুত কাম কৰিলে মায়েও কৰিলে কাৰণ মোৰ গা ভাল নহয় যে সেইবাবে আৰু এয়া বৌ মাক শুই আছে টোপনি ৰৈছে উঠিছে উঠি পেলাই চাইছে মোলৈ মই কি কৰিছোঁ দিয়ক কোৱা নহ'লে ইয়াত ভাত খাওঁতেনে কৰা হ'ল আৰু ইয়াত টিকলিক ভাত খুৱাই আছে বৌয়ে আৰু এয়া মায়ে বাবাহঁতক ভাত দি আছে বাবা মোৰ মানুহজন আৰু ভাইটিটোৱে ভাত খাই আছে সেয়াই তেতিয়াহ'লে ভিডিঅ'টো ইমানতে আজিলৈ সমাপ্ত মাৰিছোঁ তেতিয়াহ'লে বাই বাই আৰু ভিডিঅ' কৰা নহ'লে মোৰ গাটো